পরম শ্রদ্ধাভাজন মাজুলীবাসী রাইজ, মাজুলী বন বিভাগের তরফের পর এটি বিশেষ ঘোষণা। মাজুলীক পানীরে দ্বিখণ্ডিত করা বৃহৎ তুনি নদীখন অসম সরকারে নতুন আঁচনিভুক্ত করে এই নদীখনত থাকা জাবর জোথর পিটনি সমূহ চাফ চিকুণ করে নদীর লগত সংলগ্ন করে মাজুলীর ভিতর থাকা যা গেলা জাবর জোথর পিটনি বা বিল খালত থাকা জাবর মেটেকা উলিয়াই দিয়ার ব্যবস্থা গ্রহণ করেছে। আর ইয়াত থাকা যিনি চড়াই মাছ পুঠি আদি বাস করে এইখিন চড়ার ব্যবস্থা করেছে। লগতে মাজুলীর পরা বা অসমৰ পৰা ভারতবর্ষৰ পৰা পৃথিবীৰ পৰা লুপ্ত হব বিচৰা কাছ আপুৰুগীয়া কাছ সকলোৱে গম পাইছে কাছটো নাইকিয়া হৈ গৈছে পৃথিবীৰ পৰা। এই কাছ এই তুনি নদীত যথেষ্ট পৰিমাণে বাস কৰে। এই তুনি নদীখন চফা কৰাৰ লগে লগে আমি গম পাইছোঁ ইয়াৰ পৰা কিছু দুষ্ট প্ৰকৃতিৰ লোকে কাছ ধৰি আনি বেচা কিনা কামত ভোজ ভাতৰ কামত ব্যবস্থা গ্রহণ করেছে খাইছে। আমি তেনে সকল লোকক আমি সাবধান করে দিব খোঁজো যাতে এই পৃথিবীর পৰা লুপ্ত হব পৰা হব বিচরা জীবটি আমি সকলোৱে মিলি সংরক্ষণ করব লাগিব। ইয়াক জিয়াই থাকিবলৈ আমি বাসস্থান দিব লাগিব। গতিকে সকল রাইজক আমি অনুরোধ জানাইছো যিসকল মানুহে ইয়াক কাছ ধরা বা কাছ খোৱা অবস্থাত পায় তেতিয়া লগে লগে ওচৰৰ আৰক্ষী চকীৰ লগতে বন বিভাগক খবৰ দিবলৈ আমি অনুৰোধ জনাইছো। আৰু যদি তেনে দুষ্ট প্ৰকৃতিৰ লোক হাতে লোকে ধৰা পৰে তেতিয়াহলে 1972 চনৰ বন্যপ্ৰাণী আইন মতে ছমাহ পৰ্যন্ত কাৰাদণ্ড খাটিব লাগিব আৰু লগতে 50,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব। সেয়েহে আমি সদৌতি মাজুলীবাসী ৰাইজক আমি অনুৰোধ জনাইছো আমাৰ বহুদিন এনেকৈ পৰি থকা তুনি নদীখন যেতিয়া চৰকাৰে নতুন আঁচনিভুক্ত কৰি এই নদীখনত নদীখন চাফ চিকুণ কৰি পৰিষ্কাৰ কৰি ইয়াত থকা চৰাই চিৰিকটি মাছ পুঠি কাছখিনি সংৰক্ষণৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আগবাঢ়িছে। আমি সকলো ৰাইজে সহযোগিতা আগবঢ়াই এই আপুৰুগীয়া সম্পদখিনিক যাতে আমি জীয়াই ৰাখিব পাৰোঁ তাৰ বাবে সকলো মাজুলীবাসী ৰাইজক আমি মাজুলী বন বিভাগৰ তৰফৰ পৰা অনুৰোধ জনালোঁ। ধন্যবাদ। এখন চাব পৰা নাই
মানে খানা ক্লাস প্লেট করতে হবে।